নমস্কাৰ বন্ধুসকল, সকলোকে মোৰ চেনেল ভাস্কৰ ব্লগ এণ্ড টেকন'লজি চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি এইটো পাৰ্ট 6 ভিডিঅ' বনাইছোঁ মই। অলৰেডি আমি এতিয়া নিধিৱনৰ পৰা আহিলোঁ। নিধিৱনৰ ভিডিঅ'টো যদি চোৱা নাই আপোনালোকে বা চাই ল'ব। এতিয়া সন্ধিয়া হৈছে, মোটামুটি 6টা বাজিব হৈছে। আমি এতিয়া ইস্কন মন্দিৰলৈ গৈ আছোঁ। বৃন্দাবনৰ ইস্কন মন্দিৰটো চাই বহুতেই ভাল লাগে আৰু বহুতো শুনিছোঁ মানে ইস্কনৰ বিষয়ে, গতিকে সেইবাবে ভাবিলোঁ আমি ইস্কন মন্দিৰটো এবাৰ দৰ্শন কৰোঁ বুলি। মই আপোনালোকক ভিতৰৰ পৰিৱেশটো যিখিনি পাৰোঁ, যদি সিহঁতে এলাউ কৰে, মই আপোনালোকক ভিতৰৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম। আপোনালোকৰ সৈতে বহুতেই ইস্কন টেম্পল গৈছে, আমাৰ ধৰক বেংগালোৰত আছে, কেলকাতাত আছে, এনেকুৱা বিভিন্ন ধৰণৰ ঠাইত মানে ইস্কন টেম্পল আছে। গতিকে বৃন্দাবনৰ ইস্কন টেম্পলটোনো কেনেকুৱা, ইয়াৰ পৰিৱেশটো কেনেকুৱা, মই এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক অকণমান দেখুৱাম। আৰু আমি যিখন ধৰ্মশালাত আছিলোঁ, ইয়াৰ পৰা ইস্কন টেম্পলটো মোটামুটি 2 কিলোমিটাৰ হয়, বেছি দূৰ নহয়। ইয়াতে আপোনালোকৰ ই ৰিক্সা, অ'টোজ সকলোবোৰ এভেইলেবল আছে, ভাড়াও বেছি নহয়, 15-20 টকা এনেকুৱা ভাড়া হয়, বেছি নহয়। গতিকে আপোনালোকে যদি কেতিয়াবা বৃন্দাবন আহে, তেতিয়াহ'লে ইস্কন টেম্পলটো আপোনালোকে ভ্ৰমণ কৰিবলৈ নাপাহৰিব। বহুতো সুন্দৰ পৰিৱেশ, সন্ধিয়া সময়ত গৈ বহুত ভাল লাগে ইয়াৰ পৰিৱেশটো। গতিকে ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকক ভিতৰৰ যিখিনি যিমানখিনি পাৰোঁ মই দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি ইয়াৰ বিষয়ে কিবা ইনফৰ্মেশ্যন আপোনালোকক দৰকাৰ হয়, তেতিয়াহ'লে আপোনালোকে মোক ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিব পাৰে। গতিকে আহক বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া চাওক, আমি ফাইনেলি আহি পালোঁ ইস্কন টেম্পল। ইস্কন টেম্পলটো কৃষ্ণ বলৰাম মন্দিৰ বুলি কোৱা হয়। এতিয়া আমি লাহে ধীৰে ভিতৰলৈ যাম আৰু আপোনালোককো দেখুৱাম ইয়াৰে ভিতৰৰ পৰিৱেশটো কেনেকুৱা। এইটো চাওক বাহিৰৰ পৰিৱেশটো, এইটো ভিতৰলৈ গৈ আমি চাওঁ বাহিৰৰ ভিতৰৰ পৰিৱেশটো কেনেকুৱা।
Thank you.